সফলতাৰ পিছত ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই সূৰ্যলৈ প্ৰেৰণ কৰিব আদিত্য এল1 আৰু আদিত্য এল1ৰ বিভিন্ন কাৰ্যক্ৰমণিকা আৰু গুৰুত্বপূৰ্ণ বিষয়ত অধ্যয়ন তথা তাত মনোনিৱেশ কৰিছে আৰু সেই কাৰ্যত জড়িত হৈ পৰিছে। যোৰহাট বাহনা মহাবিদ্যালয় পদাৰ্থ বিজ্ঞান বিভাগৰ অধ্যাপিকা ডাক্তৰ ঐশ্বৰ্য্যা শৰ্মা, সফলতাত এতিয়া উৎফুল্লিত ৰাজ্যবাসী আৰু যোৰহাটবাসী, আৰু মোৰ লগত অধ্যাপিকাৰ ডক্টৰ ঐশ্বৰ্য্যা শৰ্মা আছে, আৰু পোনে পোনে আমি ঐশ্বৰ্য্যা শৰ্মাৰ পৰা জানিবলৈ বিচাৰিম। বাইদেউ, প্ৰথমতে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইটিভি ভাৰতৰ পৰা। হয়, ধন্যবাদ। নমস্কাৰ। আপুনি এই কাৰ্যত কেনেকৈ জড়িত হৈ পৰিলে আৰু এই মুহূৰ্তত কি ক'ব? মই আপোনাৰ আদিত্যৰ লগত যিকেইটা পেলোড যাব, কেইটামান 7টা ইনষ্ট্ৰুমেণ্ট যাব, তাৰে এটা ইনষ্ট্ৰুমেণ্ট হৈছে ছুট, ছ'লাৰ আল্ট্ৰাভায়লেট ইমেজিং টেলিস্কোপ। গতিকে ছ'লাৰ আল্ট্ৰাভায়লেট ইমেজিং টেলিস্কোপৰ কিছুমান ছায়েন্স অবজেক্টিভছ আছে। তেওঁ মানে লঞ্চ হোৱাৰ পাছত তাত গৈ কি কৰিব, কি ছায়েন্স কৰিব, তাৰে এটা ছায়েন্স অবজেক্টিভ হৈছে যে ষ্টাডি অফ ছানস্পট ৱেভছ উইথ ছুট বুলি, মানে সূৰ্যত কিছুমান MHD ৱেভছ বুলি কয়, কিছুমান ৱেভছ দেখিবলৈ পোৱা যায়, সেই ৱেভছৰ প্ৰপাৰ্টিজৰ ওপৰত ষ্টাডি কৰা। আৰু গতিকে সেই অবজেক্টিভটোৰ দায়িত্বত 2021 চনত আপোনাৰ পুনেস্থিত উন্নত প্ৰতিষ্ঠান এষ্ট্ৰফিজিক্স এটা ৰিচাৰ্চ ইনষ্টিটিউট আছে, আয়ুকা বুলি, তাৰ তেওঁলোকে মোক 2021 চনত ছুটৰ সেই ছায়েন্স অবজেক্টিভটোৰ লিড ইনভেষ্টিগেটৰ হিচাপে, জইণ্ট লিড ইনভেষ্টিগেটৰ দায়িত্বখিনি দিছিলে। আৰু তেতিয়াৰ পৰা মই ধৰি লওক তেওঁলোকৰ লগত কামখিনি কৰি আছোঁ। আৰু মই আচলতে 2015 চনৰ পৰাই আয়ুকাৰ লগত জড়িত হৈ আছিলোঁ, এনেকুৱা সূৰ্যত থকা এই তৰংগখিনি ষ্টাডি কৰি আছিলোঁ। কিন্তু ধৰি লওক তাৰ ডেটাখিনি আপোনাৰ নাছা বা আপোনাৰ জাপানৰ হিনোদে বা SGO কিছুমান মিছন আছে, তেওঁলোকৰ ডেটা লৈ কাম কৰি আছিলোঁ। চ' সেইখিনিৰ ভিত্তিত, অভিজ্ঞতাৰ ভিত্তিত, গতিকে যিটো পৰা নেক্সট আমাৰ ইণ্ডিয়ান মিছনটো হ'ব, তাত ছুটৰ এজ এ ছায়েন্স অবজেক্টিভ হিচাপে মোক সেই দায়িত্বটো মোক 21 চনত যুটীয়াভাৱে দিয়া হয়। আপুনি ভাৰতীয় মহাকাশ গৱেষণা সংস্থাত জড়িত হ'ল, কাৰণ এতিয়া ভাৰতীয় মহাকাশ গৱেষণা সংস্থা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিছে, আৰু ভাৰতীয় মহাকাশ গৱেষণা সংস্থা প্ৰথম এটা সংস্থা যিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুত চন্দ্ৰযান থিয়ে অৱতৰণ কৰিছে, বিজ্ঞান আৰু প্ৰজ্ঞানে তাত সফলভাৱে অৱতৰণ কৰি বিভিন্ন তথ্য প্ৰদান কৰিছে। হয়, তাৰপাছত আপোনাৰ প্ৰথম কেনেধৰণৰ কেনেকুৱা লাগিছে এই মুহূৰ্তত? গতিকে যোৱা এই কেইটা দিন আমাৰ গোটেই ভাৰতবাসীৰ কাৰণে মানে এটা হিষ্টৰিক মোমেণ্ট। আমাৰ প্ৰতিজন ল'ৰা ছোৱালীয়ে সেই চন্দ্ৰয়ান 3ৰ যিদিনাখন লেণ্ডিং হৈছিলে, ছফ্ট লেণ্ডিং, সেই আনন্দখিনি আমাৰ এতিয়াও মনত আছে, সেই উল্লাসখিনি। গতিকে আজি তাৰ পাছত আৰু আদিত্য এল1, আৰু মোষ্ট ইম্পৰ্টেণ্টলি আদিত্য এল1 বুলি এটা পইণ্ট আছে আমাৰ পৃথিৱী আৰু সূৰ্যৰ মাজত, Lagrange 1 বুলি কয়। সেই পইণ্টটোলৈ আজিলৈকে কোনো মিছন যোৱা নাই ইণ্ডিয়াৰ পৰা। চ' Lagrange L1 পইণ্টলৈ পঠিওৱা এটা অলৰেডি এটা চেলেঞ্জ হয়, গতিকে আমাৰ যদি ছাকচেছফুলি হৈ যায় চ' সেইটোৱে এটা ডাঙৰ টেকন'লজিকেল এচিভমেণ্ট হ'ব ইণ্ডিয়াৰ কাৰণে। আৰু আগতে ধৰি লওক অকল এখন চহো বুলি এটা মিছন আছে ছ'লাৰ ষ্টাডি কৰা, এই চহোহে অকল L1 পইণ্টলৈ গৈছে। চ' নেক্সট আদিত্য L1 হ'ব, আৰু গোটেই আই এম চিয়'ৰ গোটেইখিনি খুব ধুনীয়াকৈ ছাকচেছফুল হ'ব। অলৰেডি ইণ্ডিয়াই ইমানখিনি কৰিছে, চন্দ্ৰয়ান যদি লেণ্ড কৰিছে ছফ্ট লেণ্ডিং আপোনাৰ ছাউথ পোলত, এয়াও ছাকচেছফুল হ'ব, আৰু আমি সকলোৱেই খুবেই গৌৰৱান্বিত। আৰু মোৰ বেচিক ছায়েন্স আপোনাৰ যিটো কছমলজি বুলি কয়, অৰিজিন অফ দ্য ইউনিভাৰ্ছ, এষ্ট্ৰফিজিক্স পঢ়াৰ সপোনটো মোৰ সৰুৰে পৰা আছিলে। আৰু যেতিয়া মই ছায়েন্স পঢ়িছিলোঁ তেতিয়াই মই ভাবিছিলোঁ যে মই বেছিক ছায়েন্সেই পঢ়িম, মই ইঞ্জিনিয়াৰিং বা মেডিকেলত মোৰ ইণ্টাৰেষ্ট ইমান নাছিলে। আৰু তেতিয়াৰ পৰাই ধৰি লওক, তেতিয়া সেই সময়ত ইণ্টাৰনেট নাছিলে, ইমান এডভাইচ কৰিব পৰা নাছিলে, কিন্তু সপোনটো আছিলে, নাজানো কিয় সেই। আৰু শেষত গৈ দেখিলোঁ তাৰপিছত আপোনাৰ মই JB কলেজৰ পৰা, যোৰহাট দীপাংকৰ বিদ্যাপীঠৰ মই ছাত্ৰী আছিলোঁ, আৰু তাৰপিছত JB কলেজত মই BSc, তাৰপিছত তেজপুৰ ইউনিভাৰ্চিটিত মাষ্টাৰ্ছ ডিগ্ৰী, আৰু তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা PhD, আৰু PhDৰ কালত মই গৱেষণাৰ কাৰণে আয়ুকাৰ লগত জড়িত হৈ